এটা ডাঙৰ খবৰ লৈ হিছো কিয়নো এবাৰ মেট্ৰিক পৰীক্ষাক লৈ হেতালি সেবাই অনুষ্ঠিত কৰিছে হেকৰ বাৰৰ বাবে মেট্ৰিক পৰীক্ষা আৰু সেই মেট্ৰিক পৰীক্ষাটোটো এতিয়া বিতৰ্কৰ সৃষ্টি হৈছে মেট্ৰিক পৰীক্ষাত ইটোৰ পিছত হিটো বিতৰ্ক এবাৰ সাধাৰণ গণিত বিষয়ৰ প্ৰশ্ন কাকতক লৈ বিতৰ্ক মেট্ৰিক পৰীক্ষাত ইটোৰ পিছত হিটো বিতৰ্ক আৰু এবাৰ সাধাৰণ গণিত বিষয়ৰ প্ৰশ্ন কাকতক লৈ বিতৰ্ক পাঠ্যক্ৰমত নথকা প্ৰশ্নক লৈ উদ্বিগ্ন হৈছে পৰীক্ষাৰ্থী অভিভাৱক আৰু সেবাৰ কৰ্মকাণ্ডত হতাশ পৰীক্ষাৰ্থী অভিভাৱক শিক্ষক সমাজ হাজাৰ হাজাৰ পৰীক্ষাৰ্থীৰ জীৱনক লৈ হেতালি খেলিছে সেবাই আমি জনাই আছো ডাঙৰ খবৰ এইবাৰ যিখন মেট্ৰিকৰ পৰীক্ষা গণিত বিষয়ৰ যিখন প্ৰশ্ন কাকত আছিল সেই প্ৰশ্ন কাকতখনক লৈ যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছে আৰু যে অভিযোগ উত্থাপন হৈছে যে হাজাৰ হাজাৰ পৰীক্ষাৰ্থীৰ জীৱনক লৈ হেতালি খেলিছে সেবাই মেট্ৰিকৰ অংকৰ প্ৰশ্ন কাকতক লৈ ৰাজ্যজুৰি ব্যাপক প্ৰতিক্ৰিয়া পাঠ্যক্ৰম বহিৰ্ভূত প্ৰশ্ন লিখি পৰীক্ষা কেন্দ্ৰতে পৰীক্ষাৰ্থীৰ কাণ্ডৰ ৰোল চিলেবাছৰ বাহিৰৰ প্ৰশ্ন দিয়া হৈছিল পৰীক্ষাৰ্থীক আৰু সেবাই পৰিচালনা কৰা শেষৰটো মেট্ৰিক পৰীক্ষাটো এতিয়া অথন্তৰ শিক্ষাৰ্থীৰ ভৱিষ্যতক লৈ সেবাই হেতালি খেলাৰ গুৰুতৰ অভিযোগ ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি নেখালি পেলাই সেৱাক সকিয়নি আচুৰ যি প্ৰশ্ন যি আচলতে চিলেবাছতেই নাই সেই চিলেবাছত নথকা প্ৰশ্ন দিয়া হৈছিল আচলতে পৰীক্ষাত আৰু তাৰ পাছতেই গণিতৰ পৰীক্ষা অনুষ্ঠিত কৰিবলৈ শিক্ষাৰ্থী অভিভাৱকৰ দাবী জনোৱা হৈছে সেৱাৰ সচিব নৰনয়ন নাথক জবাবদিহি কৰিলে ক্ষোভিত শিক্ষাৰ্থী আৰু অভিভাৱকে ইটোৰ পিছত কিটো বিতৰ্ক মেট্ৰিক বা শেষৰ বাৰৰ বাবে অনুষ্ঠিত হৈছে মেট্ৰিক পৰীক্ষা আৰু শেষৰটো পৰীক্ষা যিটো হয়তো আৰু কোনোদিনে কোনোকালেই কোনো ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষা নিদিব কিন্তু শেষৰ বাৰৰ বাবে সেৱাই অনুষ্ঠিত কৰিছে মেট্ৰিক পৰীক্ষা আৰু সেই পৰীক্ষাতে এতিয়া দেখিবলৈ পোৱা গৈছে যে হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীৰ শিক্ষা ব্যৱস্থাক লৈ শিক্ষাক লৈ জীৱনক লৈ হেতালি খেলিছে সেৱাই এয়া চাওক আমি দৃষ্টাংক দেখিছোঁ সেৱাৰ কাৰ্যালয়ৰ দৃষ্টাংক সাধাৰণ গণিত বিষয়ৰ যিখন প্ৰশ্ন কাকত সেই প্ৰশ্ন কাকতক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিতৰ্ক হৈছে পাঠ্যক্ৰমত নথকা প্ৰশ্নক লৈ পৰীক্ষাৰ্থী উদ্বিগ্ন অভিভাৱক গণিত বিষয়ৰ পাঠ্যক্ৰমত যি নাছিলে সেই পাঠ্যক্ৰমত নথকা বিষয়ৰ লগত পাঠ্যক্ৰমত নথকা বিষয় প্ৰশ্ন হিচাপে দিয়া হৈছিল ছাত্ৰ